আগুনি পলাশত রঙা রং না জানো জুনমনি কালো মন জোকালে বাটতে করখন দুগালতে ধরে লাজের রং ও জুন ও জুন ও জুন ও জুন গীতালি শর্মা এইটো গান ভাল পায়, সেইটো কাৰণে মই গাইছো। দাগিতা হৰিব চোতালত ৰমেন সাংঘাতিক ছন্দ মিলাই গাইছে দেখোন। আৰাম দিছে দেই ৰমেন, হাবা হাবা মাই ব্ৰাদাৰ মাই ব্ৰাদাৰ। আৰু ব্ৰাদাৰে এইবিলাক বস্তু কেৰেক নকৰে দেই, আৰু বাজলাক দেখোন। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? ভালে আছে ছাৰ। আচ্ছা ভেলেক, তুমি কথা এটা কচোন। এটা ছাৰ, বৰষুণ যেতিয়া দিয়ে আৰু খুব বিজুলী আৰু ঢেৰেকনি মাৰে, আমি সবতছে আগতে বিজুলীটো দেখা পাওঁ, তাৰ পিছতহে ঢেৰেকনি শুনা পাওঁ, কি কাৰণে কচোন? ইয়াৰ উত্তৰটো আমাৰ মুখখনতে আছে ছাৰ। মানে মই বুজি নাপালো, ভালকে বুজাই কওক আকৌ। ছাৰ আমাৰ চকুকেইটা কাণখনতছে আগত আছে, সেইটো কাৰণে সবতছে আগতে আমি বিজুলী দেখা পাওঁ, তাৰ পিছতহে ঢেৰেকনিটো শুনা পাওঁ, কাৰণ কাণটো আপোনাৰ চকুতছে পিছত আছে। আচ্ছা বাবু, তুমি কথা এটা কচোন, কৃপন কাক বলে? স্যার যোনবিলাক মানুহক মেসেজ দিয়া পিছতো মেসেজৰ রিপ্লাই নিদিয়ে, সেই মানুহবিলাককে কৃপন বলে। উদাহরণ এটা দেচোন। তা উদাহরণ স্যার, আপনা ভতিজা জানি ইমান দিন মই মেসেজ দিলো, এটা মেসেজৰ রিপ্লাই নিদিলে জানে না স্যার? কি কলি কি কলি, তই মো ভতিজা জানি লগত লাইন মারিছ? হ্যাঁ, চিনি পোৱা নাই তই মোক? উঠ, বেঞ্চৰ ওপৰত উঠ আৰু কানত ধৰ। আজি দাসৰ দোকানত মোৰ ফালৰ পৰা সিঙৰা পাৰ্টি সবকে। হ'ব হ'ব, বেছি হাঁহি দেখাব নালাগে, আৰু মই পাৰ্টিটো খাব যাম, কাৰণ মই কাণত ধৰিছোঁ কাৰণে তহঁতি পাৰ্টিটো খাবি আজি, সেইটো কাৰণে বেলেগ, মই আজি পাৰ্টি খাব যাম আৰু মোক দুটা চিঙৰা খাব লাগে। আচ্ছা বগামূলা, তই মোক কথা এটা কচোন, তই কিমান লোকে গণিব পাৰ? ছাৰ মই একৰ পৰা দহলৈকে গণিব পাৰোঁ। কি কলি, তই অকল একৰ পৰা দহলৈকে গণিব পাৰ? হৈছে আৰু হৈছে হৈছে হৈছে, তোৰ মই একো উজ্জ্বল ভৱিষ্যত দেখাই নাই, তই জীৱনত একোৱে কৰিব নোৱাৰ, সেইটো মই আজি লিখি দিম। কাৰণ যোনবিলাক মানুহে লিখা পঢ়া কৰিব নোৱাৰে, যোনবিলাক মানুহে গণতি কৰিব নোৱাৰে, সেই মানুহবিলাকৰ একো ভৱিষ্য মই দেখি পোৱা নাই, অকল অন্ধকাৰ অন্ধকাৰ আৰু অন্ধকাৰ। তই কচোন, তই ভৱিষ্যতে কি হম বুলি ভাবিছ? নিশ্চিত ভাৱে অন্ধকাৰ, একৰ পৰা দহলৈকে গণতিটো জানি তই কাৰ গতিটো কৰিব পাৰিবি কচোন? এটা কথা মনত ৰাখিবি, লিখা পঢ়া যোনবিলাকে নকৰে নহয়, সি কেতিয়াও ডিগ্ৰী নেপায়। নাটকবিলাক হল নে ঘণ্টাৰ মাৰ? মোক কথা এটা কচোন, লোহাৰৰ টুকুৰা এটা যে পানীত ডুবি যায়, কিন্তু লোহাৰৰ জাহাজখন কি কাৰণে পানীত নুডুবে, পানীত যে চলি থাকে কচোন? চাওঁচোন এতিয়া ইহঁতি কি উত্তৰ দিয়ে। কি হ'ল, মনে মনে আছ যে? দে উত্তৰটো দে আকৌ। লোহাৰৰ জাহাজ পানীত কি কাৰণে চলিব পাৰে, কিন্তু লোহাৰৰ টুকুৰা যে চলিব নোৱাৰে, ডুবি যায়। লোহাৰৰ জাহাজৰ চালক আছে, সেই চালকে জাহাজখন চলে দিব পাৰে, কিন্তু লোহাৰৰ টুকুৰাৰতো কোনো চালক নাই, গতিকে ডুবি যায়। বাবু বেলেগ উত্তৰ দিছে দেই। আচ্ছা ৰমেন, তই এফালে আছোন। হ'ল আৰু মাতিবলৈ মোক।
কি হল কি কানে বহি আছো আ ক গাইছে স্যার কক স্যার তই এটা কাম কর এখ গরু মারিলে বাঘৰ মৰণ এই বাক্যটো তই ব্যাখ্যা কর গরু মারিলে বাঘৰ কেনেকৈ মৰণ হ'ব মই কথাটো বুজি পোৱা নাই ৰমেন কি ভাবি আছো পাইবি পাইবি ক চেষ্টা ৰখাই দে একো নাই ব্যাখ্যা কৰিব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আনে বিষয়টোত বাঘ আছে আৰু গৰু আছে আৰু বিষয়টো হৈছে এশ গৰু মাৰিলে বাঘৰ মৰণ এই বিষয়টো গভীৰতাত যোৱাৰ আগতে আমি জানি ল'ব লাগিব বাঘ কি আৰু গৰু কি বাঘ এটা বহুত সাংঘাতিক বনৰীয়া জন্তু বাঘৰ দুটা চকু দুটা কাণ এটা নাক এখন মুখ আৰু এটা দীঘল মেগুৰৰ লগত চাৰিখন ঠেং থাকে একদম মেকুৰী নিচিনা হয় যদিও মেকুৰীতকৈ বহুত ডাঙৰ চাইজৰ থাকে বাঘটো বাঘে মিয়াও বুলি নকয় সাংঘাতিক বস্তু হয় গতিকে নিজৰ চকুৰ আগত যিয়ে জন্তু পায় সেই জন্তুকে ধৰে মাৰে আৰু খাই পেলায় বেলেগ জন্তুবিলাকক ধৰে ধৰি পিনে মাৰে মাৰি পিনে কেঁচা কেঁচা খাই দিয়ে এইবিলাক ফ্ৰাই চাই কৰা একদম চিষ্টেম নাই জুই চুইত পুৰি পিনে নাখায় একদম কেঁচা কেঁচা খাই দিয়ে বাঘৰ ইমানেই বেছি শক্তি আছে নিজতছে ডাঙৰ চাইজৰ জন্তুবিলাকো থাকে সেই জন্তুবিলাককো মাৰি পিনে খাই পেলাব পাৰে কাৰণ বাঘৰ নখকেইটা বহুত দীঘল দীঘল থাকে আৰু দাঁতকেইটা বহুত চোকা চোকা থাকে আৰু নখকেইটাও বহুত চোকা থাকে একদম ভককে যদি আপোনাক ধৰিলে নহয় ডিঙিতে ধৰিব মেলুত ধৰি পিনে আপোনাৰ উশাহ যোনটো হেৰিটো আছে সেইটো একদম বন্ধ কৰি দিয়ে বন্ধ কৰি পিনে তাৰপিছত আপোনাক মাৰি পেলাই মাৰি পেলাই পিনে খাই পেলায় বহুত প্ৰকাৰ আছে ঢেকীয়া পুতিয়া নাহৰ পুতুকী ৰয়েল বেংগাল হোৱাইট টাইগাৰ একদম বহুত বেলেগ বেলেগ ধৰণৰ আছে ইংৰাজীত বাঘক টাইগাৰ বুলি কয় আৰু আমাৰ ঘৰৰ ওচৰত যোনখন দোকানখন আছে সেই দোকানখনত টাইগাৰ বিস্কুট পায় কিন্তু সেই বিস্কুটটো যদি আপুনি খাই দিয়ে আপুনি আকৌ টাইগাৰ হৈ নাযায় তাৰমানে আপুনি বাঘ হৈ নাযায় সেই বিস্কুটটো খালে আপুনি মানুহে হৈ থাকিব বাঘ হ'ব নোৱাৰে আৰু যদি আপুনি বাঘ হ'ব বিচাৰিছে তেতিয়াহ'লে বাঘৰ নিচিনা আপুনি কেঁচা কেঁচাকে মাংস খাব লাগিব আপুনি কেঁচা কেঁচাকে মাংস খাব পাৰিব নেকি কওকচোন আমিতো ফ্ৰাই কৰি খাওঁ তেলত বনাই পিনে খাওঁ বেলেগ বেলেগ টেষ্ট কৰি পিনে খাওঁ তন্দুৰী খাওঁ ইটো খাওঁ সিটো খাওঁ হয় নাই আমি জুইত জ্বলাই পিনে খাওঁ আমিতো বাঘৰ নিচিনা কেঁচাকে খাব নোৱাৰোঁ কিন্তু যেনেকুৱা যুগ আহিছে বহুত মানুহ আজিকালি কেঁচা কেঁচাকে মাংস খাব ধৰিছে আগ আৰু মানুহৰ মাজত বহুত ডাঙৰ পাৰ্থক্য এটা আছে বাঘে ভোক লাগিলেহে চিকাৰ কৰিব যায় আৰু মাংস খায় কিন্তু মানুহে ভোক নেলাগিলেও চিকাৰ কৰিব যায় আৰু মাংস খায় চিকাৰ মানে বেলেগ ধৰণৰ চিকাৰ এজন মানুহে আন এজন মানুহক ঠগ প্ৰবঞ্চনা কূটনীতি ৰাজনীতি কৰি এনেকুৱা এটা সমস্যাত পেলাই দিয়ে যিটো সমস্যাৰ পৰা সেই মানুহজন ওলাই আহিব নোৱাৰে আৰু সেই মানুহজনৰ লগত সেই মানুহটো গোটেই পৰিয়ালটো সমস্যাত পৰি যায় বাঘে মাৰি খোৱা কেঁচা মাংসতকে এইটো বহুত বেছি ভয়ানক বাঘে প্ৰকৃতিৰ মতে চলে প্ৰকৃতিৰ নিয়মটো পালন কৰে কিন্তু মানুহে প্ৰকৃতিৰ বিপক্ষে যায় প্ৰকৃতিক ধ্বংস কৰে এতিয়া আমি গৰু বিষয়টোৰ ওপৰত আহিছো গৰু মানে কি নিউটনৰ সূত্ৰ মতে গৰু দুই প্ৰকাৰৰ মতা গৰু আৰু মহিলা গৰু আকৌ নিউটনৰ সূত্ৰটোৰ মাজত কি কাৰণে সোমাইছ তাৰ নিউটনৰ সূত্ৰটো বহুত গুৰুত্বপূৰ্ণ সূত্ৰ মই কথাখিনি কৈ আছো আপুনি শুনি যাওক দে ক নিউটনৰ সূত্ৰ মতে গৰু দুই প্ৰকাৰ মতা গৰু আৰু মহিলা গৰু মতা গৰুটোৰ পৰিমাণটো দিনে দিনে কমি আহিছে আপোনালোকে গম পাইছে এনেকুৱা এটা পৰ্যায় আহি পাব যোনটো পৰ্যায়ত মতা গৰু আপোনাৰ বিলুপ্ত হৈ যাব থাকি যাব যদি অকল মহিলা গৰু এতিয়া আচল কথাটো আপোনালোকে শুনক এই যোনবিলাক মহিলা গৰু থাকি যাব এই মহিলা গৰু আকৌ বেলেগ ধৰণৰ মহিলা গৰু দেই এইবিলাক মহিলা গৰু জন্ম গোহালিত হোৱা নাই বংশ হৈছে ভেটেনেৰি হস্পিটেলত মাজনী আইজনী দেহাজনী হোনজনী আৰু বিভিন্ন ধৰণৰ আঁচনি সুৰক্ষা পাই পিনে এই মহিলা গৰুবিলাক জন্ম হৈছে মানে জন্ম কৰা হৈছে এই গৰুবিলাক গৰুৱে জন্ম দিয়া নাই এই গৰুবিলাক জন্ম দিছে মানুহে আৰু এই গৰুবিলাকৰ ৰক্ষণাবেক্ষণ দি আছে চৰকাৰে গতিকে ৰাইজসকল যোনবিলাক গৰুক চৰকাৰে ৰক্ষণাবেক্ষণ দিছে যোনবিলাক গৰুৱে বিভিন্ন আঁচনি আইজনী মাজনী হোনজনী দেহাজনী মইনাজনী এনেকুৱা আঁচনিবিলাক লৈ আহিছে এইবিলাক সুৰক্ষা থকাৰ পিছত যদি বাঘ এটাই সেনেকুৱা গৰু এজনীক আক্ৰমণ কৰে তেতিয়াহ'লে বাঘৰ মৃত্যু নহ'ব আপোনালোকে নিজে কওক তাতো আপোনাৰ এজনী গৰু নহয় এশজনী গৰু ভাবি চাওকচোন আপোনালোকে গতিকে নিউটনৰ সূত্ৰ মতে এশটা গৰু মাৰিলে বাঘৰ মৰণটো নিশ্চিত এশ শতাংশ নিশ্চিত গতিকে এনেকুৱা ঘটনা যেন ভৱিষ্যতে নহয় গতিকে বাঘক সভ্য কৰিবলৈ বাঘক মাংসহাৰীৰ পৰা ভেজিটেৰিয়ান কৰিবলৈ কাৰণে চৰকাৰে নতুন নতুন আঁচনি লৈছে আৰু সেই আঁচনিৰ মাজত আছে আজিকালি চিৰিয়াখানত বাঘক মাছ মাংস নিদিয়ে তেখেতলোকক বিভিন্ন ধৰণৰ ফল মূল দিয়ে আৰু ঘাঁহ খাব দিয়ে
আৰু বেলেগ বেলেগ ধৰণৰ বস্তুবিলাক দিয়ে যেনেকে পনীৰ দৈ ক্ৰীম সেনেকুৱা বস্তুবিলাক খাব দিয়ে আৰু এই পনীৰ দৈ ক্ৰীমৰ উৎপাদনটো বঢ়াবলৈ কাৰণে মহিলা গৰু যোনটো আঁচনিটো আছে সেই আঁচনিটো এতিয়া নতুনকে অসম চৰকাৰে লৈছে গতিকে ছাৰ নিউজনৰ নাম লৈ আজি মই মোৰ যোনটো ব্যাখ্যাটো আছে ইমানতে সামৰণি মাৰিছো আও হৰি আও ৰাম বোপাই তই ঘৰলৈ যা তোৰ লগৰকেইটাকো তোৰ লগত লৈ যা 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 সোনকালে যা তহঁতি যদি ইয়াৰ পৰা নেযাওঁ মোৰ মূৰটো ফাটি যাব যা